জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণ সেনাৰ দললৈ লক্ষ্য কৰি সন্ত্ৰাসবাদীৰ নিৰ্বিচাৰ গুলী চালনা জম্মু কাশ্মীৰৰ ডোডা জিলাৰ দেছাবনা অঞ্চলত সংঘটিত ঘটনা সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত হৈছে এগৰাকী সেনা বিষয়া সহ তিনিগৰাকী সেনা জোৱান মহানগৰীত সোণচুৰিৰ বৃহৎ ৰেকেট উৎখাত ভগদত্তপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে তিনিটা সোণাৰী সহ দুটা চোৰক সোণ চুৰি চক্ৰটোৰ পৰা ৫ লাখ টকাৰ চুৰি কৰা সোণ জব্দ চুৰি কৰা অলংকাৰ সোণাৰীৰ দ্বাৰা গলাই প্লেট বনাইছিল দুই চোৰে ৰাজীৱ ভৱনত আজি প্ৰদেশ কংগ্ৰেছৰ সংসদীয় পৰিক্ৰমা কমিটীৰ বৈঠক AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত হ'ব বৈঠক সোমবাৰে গুৱাহাটীৰ হোটেল লিলিত পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ আলোচনা হ'ল পাঁচোটা সমষ্টিতে কংগ্ৰেছে জয়লাভ কৰিব বুলি আশাবাদী দলটো বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনত অগপ প্ৰাৰ্থীয়ে কৰিব প্ৰতিদ্বন্দ্বিতা অগপ বিষয়ববীয়াৰ গুৰুত্বপূৰ্ণ সভাৰ অন্ততে ঘোষণা অৱশ্যে এতিয়া প্ৰাৰ্থী মনোনীত হোৱা নাই বুলি জনালে সভাপতি অতুল বৰাই সোমবাৰে অগপ মুখ্য কাৰ্যালয়ত হৈছিল সভা অবৈধ নাৰ্ছিং স্কুলৰ বিৰুদ্ধে তৎপৰ শোণিতপুৰ জিলা স্বাস্থ্য বিভাগ তথা জিলা প্ৰশাসন তেজপুৰৰ বিভিন্ন স্থানত চাৰিখন নাৰ্ছিং স্কুল চিল কৰিলে প্ৰশাসনে বিভাগীয় নথি পত্ৰ পঞ্জীয়ন অবিহনে অবৈধভাৱে চলি আছিল নাৰ্ছিং স্কুল কেইখন নাৰ্ছিং স্কুল কেইখনত অধ্যয়নৰত ছাত্ৰীৰ মাজত হাহাকাৰ ঢকুৱাখানাৰ সুনীল গগৈ কাণ্ড ধাৰাবাহিক জেৰাত অতিষ্ঠ পৰিয়াল ধাৰাবাহিক জেৰাৰ বাবে অধ্যয়নৰ বিৰূপ প্ৰভাৱ সুনীল গগৈৰ পুত্ৰৰ ওপৰত অধ্যয়নৰ সুবিধা কৰিবলৈ মুখ্যমন্ত্ৰী ডিজিপি চিআইডি এছপিলৈ পত্ৰ সুনীল গগৈৰ পত্নীৰ চিআইডিৰ তদন্ত আৰু জেৰাৰ বাবে এক প্ৰকাৰ নজৰবন্দী সুনীল গগৈৰ পৰিয়াল বিবৰুৱা কলেজলৈ স্বায়ত্তশাসিত কলেজৰ স্বীকৃতি 2024-25 শিক্ষাবৰ্ষৰ পৰা 2033-34 চনলৈ 10 বছৰৰ বাবে UGCৰ 7.5 নম্বৰ দফা অনুসৰি ঐতিহ্যমণ্ডিত মহাবিদ্যালয়খনলৈ স্বায়ত্তশাসিত কলেজৰ মৰ্যাদা অহা 30 দিনৰ ভিতৰত প্ৰয়োজনীয় অধিসূচনা জাৰি কৰিবলৈ আহ্বান জিম্বাবৱে টি-20 শৃংখলাৰ পিছতে টীম ইণ্ডিয়া ড্ৰিয়ান পৰাগৰ স্থানক লৈ ঘনীভূত হৈছে অনিশ্চয়তা ৰিয়ানে সোণালী সুযোগ নষ্ট কৰিলে বুলি মন্তব্য বিভিন্নজনৰ তিনিখন খেল 24 ৰান কৰা ৰিয়ানক লৈ অসমবাসীৰো তীব্ৰ উৎকণ্ঠা আগন্তুক শ্ৰীলংকা ভ্ৰমণত টীম ইণ্ডিয়াত স্থান লাভ কৰিব বুলি সকলোৰে আশা নাগৰিকত্ব সংশোধনী আইনক লৈ পুনৰ গা বিৰোধী আন্দোলনকাৰী কটাক্ষ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আন্দোলনকাৰীৰ চটনিত 5গৰাকী শ্বহীদ হোৱা ঘটনাৰ ভালদৰে হিচাপ দিব লাগিব আন্দোলনকাৰীয়ে অসমত এতিয়ালৈ মাত্ৰ 8জনেহে নাগৰিকত্ব বিচাৰি কৰিছে আবেদন বায়োমেট্ৰিক সমস্যাৰ বাবে 26 লাখ লোক বঞ্চিত হৈ আছে আধাৰৰ পৰা উকাকুল পৰিৱেশৰ মাজত এই কৃত্য সম্পন্ন গোৱালপাৰা দুৰ্বৃত্তৰ গুলীত প্ৰাণ হেৰুওৱা ব্যৱসায়ী অশোক গোৱেলৰ নচৰ দেহ বৰপেটা মেডিকেল কলেজ হাস্পতালত মৰণোত্তৰ পৰীক্ষা হল সম্পন্ন পুত্ৰ সন্মুখতে ব্যৱসায়ী অশোক গোৱেলক গুলীয়ে হত্যা কৰিছিল অজ্ঞাত দুৰ্বৃত্তই হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম